হিসাবে মই তোমালোকক এবাৰ চিনাকি কৰি দিবলৈ ওলাইছো। ছাৰ হল বিহপুৰীয়া মহাবিদ্যালয়ৰ অখণ্ড অধ্যাপকৰ প্ৰবক্তা হিচাপে তেখেতে ইতিমধ্যে অৱসৰ গ্ৰহণ কৰিলে আৰু তেখেত এগৰাকী বিশিষ্ট কবি, গীতিকাৰ, সুৰকাৰ। আৰু লগতে আমি এটা কথা গৌৰৱ অনুভৱ কৰোঁ যে ছাৰৰ লিখিত গীতত আমাৰ দুজন তিনিজনমান শিশুৱে আমাৰ বিদ্যালয়ৰ কণ্ঠদান কৰি ইতিমধ্যে এটি কেছেট বজাই প্ৰকাশ কৰিছিল আৰু সেই গীতত অসমৰ ৰাইজৰ প্ৰভূত সঁহাৰি লাভ কৰিছিল। আৰু তোমালোকে জানা ছাৰৰ এটা বৰ বিশেষ গুণ আছে, গুণটো হ'ল ছাৰৰ এটা নতুন সৃষ্টি প্ৰান্তিকৰ পাতত তেখেতে আপদীয়া পদ নামেৰে এবিধ কবিতা রচনা করে গোটেই অসমত সমাদিত হয়েছিল। আর আমি স্যারক প্রথম এখন গামোচাৰে আদরণি জানাব বিচাৰিছো। আমার ইকো ক্লাবর সমন্বয়ক নীলমণি শর্মা স্যারে এখানে প্রথম এখন ফুলাম গামোচাৰে আদরণি জানাব, ফটো কেবল হোক। লগতে স্যারর পুথিভঁৰালৰ বাবে আমার বিদ্যালয়ের তরফের এখন আমি পুথি ছাৰৰ পুথিভঁৰাললৈ প্ৰদান কৰিবলৈ বিচাৰিছোঁ। পুথিখন প্ৰদান কৰিব আমাৰ অংকুমণি দাসে, বিদ্যালয়ৰ ছাত্ৰ। ইয়াৰ পিছতে ছাৰক গছ চবে ৰুব পাৰে, নিম পুলতো চবে ৰুব পাৰে, নহয়নে চবে ৰুব পাৰে। গতিকে
ভালো।